প্রিয় বন্ধুবান্ধবী সকল, ভিডিওর আরম্ভণিতে জানাও যে অসমৰ এসময়ৰ জনপ্রিয় অভিনেত্রী বর্তমানৰ রাজনীতিবিদ আঙ্গুরলতা ডেকাৰ আজি উপজাতিন। আপুনিও জনাওক জনপ্রিয় মহিলাগৰাকী উপজাতিনৰ শুভেচ্ছা। আৰু আজিৰ দিনটোতে আঙ্গুরলতা ডেকাই দুখ প্রকাশ কৰি লিখে যে আপোনালোকে ভবা নভবা আৰু আপোনালোকৰ যোগাত্মক বিয়োগাত্মক মতামতৰ ঊর্ধ্বত মই মোৰ জীৱনটোলৈ বৰ্তমান অত্যন্ত সুখী। লগতে তেখেতে আৰু কয় যে জীৱনটো তেতিয়ালৈকে যি পাইছো তাত মই সুখী, আৰু যি হেৰুৱাইছো সেয়া ঈশ্বৰৰ ইচ্ছা বুলি মানি লৈছো। এনেদৰে বহু কথাই কৈ গ'ল আঙ্গুৰলতা ডেকাই। আৰু তেখেতে কয় যে জীৱনটো ঈশ্বৰৰ উপহাৰ, কিন্তু ইয়াক ধুনীয়া কৰি লোৱাটো নিজ জীৱনৰ সাৰ্থকতা। ভগৱানে দিয়া জীৱনটোৰ লগতে মই ইমানখিনি সাহস আৰু সততা পাইছোঁ যে মই যুঁজি যাম অনাদি অনন্তলৈকে। নিজৰ লগতে মোৰ জীৱন বাটত লগ পোৱা সকলোৰে জীৱন সুন্দৰ কৰি তুলিবৰ বাবে। এনেদৰে বহু কথাই কৈ গ'ল আঙ্গুৰলতা ডেকাই। প্ৰিয় বন্ধুবান্ধৱীসকল, আপোনালোকে যদি এই অভিনেত্ৰীগৰাকীৰ অভিনয় চাই ভাল পায় ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।